আমাৰ এক মাহৰ ভিতৰত যিটো বানপানী হৈছে তাৰপিছত এতিয়া এটা দ্বিতীয় বানপানীৰ যি বিভীষিকা আমাৰ ৰাইজৰ খুব যাতায়াতৰ অসুবিধা হৈছে। সেইকাৰণে আমি তিনিখন গাঁৱৰ ৰাইজ গাৰুখুণ্ডা চাইবুক গোঁসাই গাঁও সকলোৱে মিলি এখন বাঁহৰ সেতু বনাইছোঁ ইয়াদি আমি অহা যোৱা কৰি এইটোকে কৈছোঁ আৰু কি কৰিম। আমি আপোনালোকৰ জৰিয়তে চৰকাৰ প্ৰশাসনক অনুৰোধ জনাব বিচাৰোঁ যে আমাৰ যি এই মাথাউৰি আছে আৰু যিটো আমাৰ বোল্ডাৰ পিচিং সেইখিনি তেখেতসকলে কৈ দিলে আমাৰ ইয়াৰ ৰাইজ নথৈ উপকৃত হ'ব।